মানে 92ত ভৰ্তি হৈছিলোঁ 98 অক্টোবৰত। আজি 24 বছৰ চাকৰি কৰি পেলাই দেশ বিদেশ ঘূৰি পেলাই আজি ঘৰত আহিলোঁ আৰু। কোনটো ৰেজিমেণ্টত আছিল? মই মেগনাইজ ইনফেণ্ট্ৰি ৰেজিমেণ্টত। মই মহাৰাষ্ট্ৰত গৈছিলোঁ 94ত। শ্ৰীনগৰত কমচে কম 3 বাৰ গ'লোঁ, মহাৰাষ্ট্ৰ, ৰাজস্থান চবতে মই ঘূৰি আহিলোঁ। আৰু ফৰেনতো গ'লোঁ, চাউথ আফ্ৰিকা, চুডানত সেনেকৈ আপোনাৰ। মই কাৰ্গিলৰ যুদ্ধৰ মানে সেই সময় বেচিক ট্ৰেইনিং কৰি আছিলোঁ, এডভান্স ট্ৰেইনিং কৰি আছিলোঁ, কিন্তু সেইটো জব যাব পৰা নাই, মানে এনেই সাজু হৈ থাকিব কৈছিল আৰু। ভালে লাগছে আৰু, চব দেশ বিদেশ মানে ঘূৰিব পালোঁ। তাৰপিছত এনেই ইণ্ডিয়ান আৰ্মিত কিছু হাৰ্ড ডিউটিও হয় আৰু বহুত ইজ্জত আৰু চাৰ্ভিছ, ভালে লাগছে আৰু। এনেকুৱা মানে সকলোৱে আৰু ভৰ্তি হ'লে ভাল লাগে আৰু এই আৰ্মিত, হয় ন? এয়ে আৰু। ল'ৰা ছোৱালী এটা ছোৱালী আছে, এটা 9 বছৰ হ'ল আৰু ছোৱালীটো 13 বছৰ হ'ল।